Idole Bishi Mandola Kobo Nulebaresi, Ajip Ujude Mohanalinde Bishi, tragic incident ecta, Huala Kobo Nulebaresi, Ajip Ujude ecta, Somodole Koemabra, Mogujung Jai Tagalaga Asena Wasi, Itu Somoge, Idia Poila report Balai Sabde, Truck Bishikari Damoradole, Maridina Asena Wasi, Aru Marigina Taijumbi in Aikiria Lagadu. দেখিবলৈ পাৰি আছে তো এৰে মন ভিডিঅ'তে দেখিবলৈ পাৰি আছে ক্লিয়ৰলি গাড়ী টাঙৰলা দলে সুমো লগা ওপৰে খোমাইছে তো ইনেগা থাকি আনিম দে ৰেস্কিউ কৰিবলৈ মানুহে পাজাল বুলি পিছি দিগদাৰ পাই আছে না আছে ইটো সুমো দে আজুন পেছেঞ্জাৰ থাকিছে কোৱা আছে ইয়াৰ পয়লা ৰিপৰ্ট পাই আছে কোৱাঞ্চনা ইনা দে দু কি দেৱ দু আগে পিছে হৈ থাকি হলেবি মন ডিটেইল দুলে দুই দিন খান্দা দে জানি যাব হলেবি ইয়াৰ ফাৰ্ষ্ট ৰিপৰ্ট পাই আছে ইনা খবৰ পাইছে আজুন পেছেঞ্জাৰ থাকিছে কোৱা আছে ইটো মাজতে খালি একচুৱেলি হি ৰেস্কিউ কৰিবলৈ পাৰিছে কোৱা আছে ইটো একচুৱেলি হি পাজাল বুলি পাৰিছে কোৱা আছে হলেবি তাই বেছি বেবাৰ জগম পাই কেনা আছে কোৱা আছে দুচৰা পূৰা পেছেঞ্জাৰ চান দলে ট্ৰেপ কৰা ফাঁচি কেনা আছে কোৱা আছে ইটো ৰেস্কিউ কৰিবলৈ তাংগে পাজাবলৈ ওলাই ল'বলৈ বেছি দিগদাৰ বাদু ইটো ট্ৰাক ডাঙৰ ওলাবা দলে চুমো ওপৰতে খোমাইছে জেপ্তা গুৰি দিনা খোমাইছে দান্দলে ৰেস্কিউ বুলি বেছি দুখ পাই আছে না আছে আৰু ইটো এক্সিডেণ্ট হোৱা লগা জেগা দলে চেমিনি ডিষ্ট্ৰিক্টে আছে ইনা কোৱাছে তো ইটো নিমিতে চেমিনি লগা পুলিচ খান ৱকালা পুলিচ খান বি দাদে আছে ইনা কোৱাছে আৰু চেমিনি পুলিচ খান ৰেস্কিউ অপাৰেশ্যন দলে পুলিচ খান আৰু দাদে ইটো ৰেস্কিউ অপাৰেশ্যন টীম খান বাবলি খান পূৰা মিলি কেনা পাজাবলৈ খচেচ কৰি আছে কলাটো খবৰ শুনি আছে ডিটেইল আপডেটটো ৰখি আছে ডিটেইল আপডেট কেতিয়া জানিব আৰু কৈ দিব